আজি পুৱা 7:30 মান বজাত ধুবুৰী জিলাৰ গৌৰীপুৰ আৰক্ষী থানাৰ মাটিয়াবাগ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন মালবাহী ট্ৰাক আৰু পিকআপ মালবাহী বোলেৰো গাড়ীৰ মাজত মুখামুখি সংঘৰ্ষ হয়। এই পথ দুৰ্ঘটনাৰ ফলত মালবাহী ট্ৰাকৰ চালকজন ট্ৰাক গাড়ীৰ ভিতৰত আবদ্ধ হৈ পৰে। তাৰ পিছত স্থানীয় লোকে আৰু গৌৰীপুৰ আৰক্ষী থানাৰ আৰক্ষী বিষয়া সত্যজিৎ বৰঠাকুৰীয়া, যান বাহন আৰক্ষী শাখাৰ আৰক্ষী বিষয়া সাধন সরকার এই পথ দুর্ঘটনার খবর পায়ে তৎক্ষণাৎ ঘটনাস্থলীত উপস্থিত হয়ে মালবাহী ট্রাক চালকজনক উদ্ধার করে চিকিৎসার বাবে ধুবুরী অসামরিক চিকিৎসালয়ত প্রেরণ করে। ট্রাক চালকজন বর্তমান অসুস্থ হয়ে আছে। মালবাহী ট্রাকখনত আলু ভর্তি আছিল আৰু পিকআপ মালবাহী বোলেরোখনত মূলা ভর্তি আছিল। ট্রাকখনৰ নম্বর হৈছে AS17C4033 আৰু মালবাহী পিকআপ বোলেরোখনৰ নম্বর মুখামুখি সংঘর্ষৰ ফলত বুজা নাযায়। ইপিনে এজন পথ আরোহীয়ে 31 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ দাঁতিত AS17086 নম্বৰ এখন দুচকীয়া বাইক গাড়ী ৰখাই থৈ ওচৰত থকা এখন তামোল পাণৰ দোকানত তামোল খাই আছিল যদিও তেওঁ উক্ত ভয়াৱহ পথ দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে। কিন্তু তেওঁৰ দুচকীয়া বাইক গাড়ীখন ভাঙি চুৰমাৰ হয়। ইপিনে এই পথ দুৰ্ঘটনাত 31 নং ৰাষ্ট্ৰীয় পথত যান বাহন চলাচল বন্ধ হৈ পৰে যদিও গৌৰীপুৰ আৰক্ষী থানাৰ আৰক্ষীয়ে আকৌ যান বাহন চলাচল কৰাৰ ব্যৱস্থা কৰি দিয়ে। ধুবুৰীৰ পৰা সৈদুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে। ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ। ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী। বৰ্তমান 2 জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত, 5 জনৰ 10 লাখৰ ওপৰত আৰু 8 জনৰ হৈছে 5 লাখৰ ওপৰত আৰু 17 জনৰ হৈছে 1 লাখ টকাৰ ওপৰত। বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে। সবিশেষ জানিবলৈ 7002351348 অন্যথা 9864660709 নম্বৰত যোগাযোগ কৰক।